স্বাস্থ্য বিভাগৰ পৰা আমি কেইদিনমান আগত এইটো গম পাওঁ যে যিসকল শিশু 15 বছৰৰ পৰা 18 বছৰ বয়স হৈছে তেওঁলোকক এতিয়া ভেকচিন দিবৰ কাৰণে অনুমতি প্ৰদান কৰিছে আৰু আমাৰ স্বাস্থ্য বিভাগে অহা 3 জানুৱাৰীৰ পৰা 15 বছৰৰ পৰা 18 বছৰ বয়সৰ এই ছাত্ৰ ছাত্ৰীসকলক ভেকচিন প্ৰদান কৰাৰ কাৰণে এক অভিযান চলাব আৰু সেই অভিযানটোৰ বিষয়ে আজি আলোচনা আমি কৰোঁ। 3 তাৰিখৰ দিনা প্ৰত্যেক জিলাতে প্ৰায় 15খন বিদ্যালয়ত কেম্পাছত ভেকচিনেশ্যন আৰম্ভ হ'ব, 4 তাৰিখেও হ'ব, তাৰপাছত এইটো পৰ্যায়ক্ৰমে চলি থাকিব। ইয়াৰ লগে লগে আমাৰ যিটো মূল ভেকচিনেশ্যন হৈছিল তাৰে বহু সংখ্যক লোক প্ৰায় 60 লাখ তেওঁলোকে ফাৰ্ষ্ট ড'জটো ল'লে কিন্তু ছেকেণ্ড ড'জটো লোৱা নাই, কিন্তু ছেকেণ্ড ড'জটো দিও হৈছে। আমি ছাত্ৰ ছাত্ৰীসকলৰ জৰিয়তে তেখেতসকলৰ পিতৃ মাতৃ অভিভাৱকসকলেও সকললৈ আমি এই মেছেজটো লৈ যাব বিচাৰিছোঁ যাতে তেওঁলোকে ছেকেণ্ড ড'জটো লোৱাটো কমপ্লিট কৰে। আৰু 3 তাৰিখৰ পৰা আৰম্ভ কৰিলে যিহেতু ছেকেণ্ড ড'জটো 28 দিনৰ পৰা 48 দিনৰ ভিতৰত ল'ব লাগে, তেনেহ'লে আমি আশা কৰিছোঁ যদি 3 তাৰিখৰ পৰা আৰম্ভ কৰোঁ ফেব্ৰুৱাৰীৰ দ্বিতীয় সপ্তাহৰ ভিতৰত ছেকেণ্ড ড'জটো আমি তেওঁলোকক দিব পাৰিম। কাৰণ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা মাৰ্চ মাহৰ তৃতীয় চতুৰ্থ সপ্তাহত আমি অনুষ্ঠিত কৰাৰ কথা ভাবিছোঁ বা খুব বেছি এপ্ৰিলৰ প্ৰথম সপ্তাহলৈকে যাব, আৰু সেই কথাখিনি আজি জিলা শিক্ষা বিষয়াসকলৰ লগত আমি আলোচনা কৰোঁ। তাৰ উপৰিও আমাৰ শিক্ষা বিভাগৰ কিছুমান সমস্যা আছিল যিখিনি আজি আমি পুংখানুপুংখভাৱে আলোচনা কৰোঁ। বিদ্যালয়সমূহৰ যি একত্ৰীকৰণৰ প্ৰস্তাৱ আছে সেই একত্ৰীকৰণৰ প্ৰস্তাৱক আমি চূড়ান্ত ৰূপ দিবলৈ গৈ আছোঁ।